নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি পঢ়িবলৈ গৈছোঁ চন্দ্ৰকুমাৰ আগৰৱালাৰ বিন বৰাগী। পঢ়াৰ আগত আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। আহকচোন সম্পূৰ্ণ কবিতাটো পঢ়োঁ। বিন বৰাগী। ইয়াত এক। শুনিবা প্ৰাণৰ বিনাশনি মোৰ, আহিছোঁ ভাগৰে দুখে, বেজাৰৰ কথা কৈও অন্ত নাই, মাতও নুফুটে মুখে। দুখ ভাগৰৰ অন্ত তোমাতেই, সপ্তাপ আঁতৰাই নিয়া, তোমাতে আশ্ৰয়, তোমাতে নিৰ্ভয়, তোমাতে নিচুক হিয়া। লক্ষ্য হৃদয়ৰ দুখ কণা, বান্ধিছা একেটি ওৰে, তোমাৰ প্ৰাণৰে মহাপ্ৰণয়ত দুখো সুখ হৈ পৰি। দুখৰ সুখৰ মিলনৰ ৰেখা মাৰ গ'ল কোনপিনে, দুখৰ লগতে সুখ ধৰা পৰে, সুখ দুখ কোনে চিনে। বায়ুৰে সৈতে যি খেল তোমাৰ, পৰশে হৃদয় তলি, 14 ভুৱনৰ মিলনৰ ঢৌ, বায়ুৰে ফুলিছে খেলি। উঠি হৃদয়ত লীন হৈ ক্ষণে, দৰিদ্ৰৰ মহাৰথন, উদাই কল্পনা অসীম জগত, ধৰিছে আকাশী পথ, বিচাৰিছে প্ৰাণে যি ধন সম্পদ, উতলা কিহৰ লাগি। এয়ে সেই যাৰ আশাতে হৃদয়, আছে নিশ দিন জাগি। মুকলি মনৰ মানৱী মূৰ্তি, অকলংক মধুৰিমা, দিব্য দৃষ্টি এয়ে সচেত সপোন, নাই সপোনৰ সীমা। কিনুনো কৈ যাম কিনুনো শুনিবা, দুখৰ উপৰি দুখ, কুকুৰে কামোৰে চবালে দলিয়াই, কতনো নিমিলে সুখ। দুখীয়াৰ কথা কোনেনো শুনিব, শুনিও নুশুনে কেবে, পদূলিৰ পৰা খেদি পঠিয়াই বলিয়া বুলিহে হাঁহে। কাকেই বা কম কোনে পতিয়াব, শুনিবা প্ৰাণৰ বিন, তোমাতে আশ্ৰয় মাগিছোঁ হে দেৱী, বৰাগী দুখীয়া দিন। মনে মনে কম মনৰ কথাটি, মন তলিত গাথা, তোমাৰ হিয়ালৈ বাবহে নিজৰ সন্তাপী হিয়াৰ কথা। প্ৰাণৰ প্ৰাণ দুখীৰ দুৰ্দশা, বাজিছে আপোন ৰাৱে, জগত জুৰিব তোমাৰ হিয়াত পৰি প্ৰতিধ্বনি ভাৱে। দুগুণ সুবলা দুগুণ সুন্দৰ, ফুটিব মুখৰ মাত, দুগুণ সাহসেৰে দুগুণ শক্তি পাম নে দুৰ্বলী গাত। নুশুনা লোকেও শুনি ৰৈ যাব, শুনিব দুখৰ কথা, এখন্তক ৰব শুনি পমি যাব। বুজিব বেজাৰ ব্যথা। শুনা তেন্তে শুনা দেৱী শুনা, কৈ লঘু হওক হিয়া, নোৱাৰো বব বেজাৰৰ ভাৰ দিয়া পাতলাই দিয়া। গোটেই সংসাৰ দুখৰ বোজাতো, হয় নে নহয় নে এলা পেঁচা, সেয়ে প্ৰতিক্ষণে খুন্দিয়াই মোক বুকুত গধুৰ হেঁচা। তোমাৰ বিননি শুনি থৰ লয়, হয় পশু পক্ষী গছ লতা, লুইত উজাই জোন তথা লাধে, মানুহৰ কিবা কথা। সমনীয়া ৰাশি মৰম পৰশি, তোমাৰো বিদৰে হিয়া, সৰগৰ বিন লবনোত অধিক কোমলৰে কোমলীয়া। মানুহৰ দুখ বুকুত সুমাই লৈছা যতন কৰি, অমৃত ধাৰা শান্তি ছটিয়াই লৈছা সন্তাপ হৰি। একৰ দুখক এশত ভঙাই পাতলোৱা দুখ ভাৰ, মানুহ প্ৰাণৰ এশ সুতি আনি বওৱা একোটি ধাৰ। গোৱা দেৱী গোৱা প্ৰাণৰ কথাটি, শুনক জগতে গোৱা, গোৱা আজি মোৰ প্ৰাণৰ ধাউতি, প্ৰাণে প্ৰাণে মেলি গোৱা। তোমাৰ সুৰতেই প্ৰাণ লীন গৈ উঠক সকলো ব্যাপী, প্ৰাণে প্ৰাণে মেলি হিয়াৰ কথাটি, তোমাতে দিলো যে সঁপি। ইয়াত 2 নম্বৰ আছে। সুখ বুলি ঘূৰিলো বিচাৰি, সুখৰ দেখা দেখি নাই, পাই পক্ষীলাটি সুধিলো এদিন, সুখ কেনিবা ভাই। থাপতি চিলাই নিলেহি উৰাই, সুখ কেনে কোনে কয়, কোৱা বিন কোৱা সুখ কেনেকুৱা, কতো সুবিধা নাই। সুখ বোলে হেনো সংসাৰ সাৰ, ওলালো জুলুঙো লৈ, সংসাৰখনৰ দুৱাৰে দুৱাৰে ঘূৰি খেদা খালোগৈ। সেই প্ৰাণৰ বিন যি দেখিলো আৰু কবলৈ লাগিছে বেয়া, দুখীয়াৰ দুখ নিৰ্বলীৰ শাস্তি দেখি ফাটি যায় হিয়া। দেখিলো কেনেনো নৰ সমাজত বিষম জঞ্জলা হাই, মানুহে মানুহে পৰতকৈ পৰ, এভেৰি মৰমো নাই। নিচলা দুখীয়া দেখিলা ঘিণাই, ডাঙৰৰ ডাঙৰ ভেৱ, বলিৰ ভয়ত কোচমোচ খাই, নিঃকিন পৰম যম। ঘৰে ঘৰে চোৱা মিলা প্ৰীতি নাই, খোলাকটি হে প্ৰাণ, ধন সোণ সাঁচি ধন কৰি,
এৰিলে ধৰম জ্ঞান। কুঢ়াৰ কণ্ডল হাই উৰু মিলে, পুৰ মানুহৰ ঘৰ, কণা কৰি এটালৈকে লাগে দণ্ড। নেজানে আপোন পৰ। সোৱাদ নজনা মাতৃ মুখৰ, বেজাৰ দিবহি পাৰে, জীৱনক ধৰি তিতাৰেই পোৰ, আপদ চপাই মাৰে। কুতুমেই ৰান্ধে কুতুমেই বাঢ়ে, কুতুমেই কুতুমক খায়, কুতুমৰ তেজেৰে বন্তি জ্বলালে মজিয়া ভকে ভকায়। মানুহৰ তেজ শুহি শুহি খায়, মানুহ ৰাক্ষসে চোৱা, চোকা চোকা মাতে বিন্ধে প্ৰাণলৈকে, নুবুজে আনৰ হিয়া। এবিধে চোৱাচো মুখৰ সোৱাদে, জিনিলে জগতখন, হলাহল বাকী পিছেহে শুনিব লোকৰ প্ৰাণৰ ধন। ফুলনিৰ ফুল লখিমী জীয়ৰী, দলিছে ভৰিৰে হাই, সৰাকী বস্তুৰ কি জানিবা মূল, পৃথিৱী পাপৰ ঠাই। ধৰ্মৰ নামত অধৰ্মৰ বেশা, দেখিলে বিৰাগ হয়, ধনৰ লোভত পাপ সত্ৰ পাতি, কপটি গুৰুৰ জয়। ভাটৌৰ দৰে আওৰাই শাস্ত্ৰ ফুৰে জ্ঞানী বোলেই, এজনে আজি সকলোৰে সাক্ষী, অলপো নকৰে ভয়। সেই প্ৰাণৰ বিন কি শুনিবা আৰু, দুখৰ উপৰি দুখ, দুখৰ পোহাৰ সংসাৰ মেলা। নাই নাই সুখ। নিঃকিন কিয় দুখতে দুৰ্দশা, নিদয় বিধান ইটো, দুৰ্বলীৰ গতি, জিয়ন্তে মৰণ, কিয় নখন্দিব সিটো। নেলাগে কুটিল সংসাৰৰ পথ, নেলাগে চাপৰ ওখ, অলেখৰ লেখ, নেলাগে সম্পদ, নেলাগে বিষম সুখ। নেলাগে সমাজ, নেলাগে সম্ভ্ৰম, নেলাগে মানিৰ বান, কৃপাও নেলাগে, ভিক্ষাও নেলাগে, নেলাগে পাপীৰ দান। প্ৰলয়ৰ দিন ঘোৰ ভয়ংকৰ, আসক পাপীৰ ত্ৰাস, জলস্থল সম, নাই তলবাব, সুখ দুখ হা হতাশা। আঙুলি বোলাব জনা হলে আজি, পেলালোঁহেতেন টানি, হিমালয় চূড়া বুৰালোঁহেতেন, উছালি কলীয়া পানী। আকাশৰ তৰা নুমালোঁহেতেন, থপিয়াই লাখে লাখে, জোনবেলি গ্ৰহ নেপালোঁহেতেন, দুলিয়াই জাকে জাকে। পাপৰ মজিয়া নিয়ালোঁহেতেন অথাই সাগৰ তল, ব্ৰহ্মাণ্ডৰ চিন থাকিলেহেঁতেন, মাথো সমুদ্ৰৰ জল। মান অপমান ধোৱাই যাওক পৃথিৱীৰ পৰা গুচি, নতুন সৃষ্টিৰ অৰুণ কিৰণে, কৰালে সকলো গুচি। দুখ লাজ ভয় নেথাকিব আৰু, নতুন জগত সিটো, হেৰুৱা বিনৰ আনন্দ সুৰ, বাজিব দিনৰে দিনটো। দুখ দূৰ কৰি জগত উদ্ধাৰ, কৰাহে জগত স্বামী, নিজ হৃদয়ৰ নিজ অহংকাৰ, হওক অধোগামী। ৩ নম্বৰ। আগতে সন্ধিয়া দীঘলীয়া ৰাতি, বাটৰ পৰা নাই ওৰ, বিশ্ৰাম বিচাৰি গছৰ তলত, বহিল বৰাগী মোৰ। দিনৰ পিছত সন্ধিয়া আহিছে, খন্দিছে ভাগৰ দুখ, পৰিছে পাছত, আছেও আগত, যুগৰ উপৰি যুগ। বাটৰ আগত বাট বাঢ়ি যায়, খন্তেক জিৰণি আহে, খন্তেকতে মোৰ অনন্ত সুখৰ, সোণালী সপোন হাঁহে। সুলকিছে লাহে সংসাৰৰ বান্ধন, মুকলিছে মোৰ মন মোৰ, মুকলি আকাশ মুকলি মুকলি, প্ৰকৃত আইৰ মোৰ। দিয়াহে মুকলি কৰি মোৰ প্ৰাণ, দিয়া দেৱী দিয়া দিয়া, দিয়া দিব্য চকু বিমল জেউতি, দেখি উধাবুক হিয়া। সুখৰ সংগীত গোৱা দেৱী গোৱা, জগত নিছুখ সুখ দুখ দ্বন্দ্ব সুখ পাহৰি কোৰাল। শান্তিত বুৰুক লোক, দেখিছোঁ পৃথিৱী স্বৰ্গতো অধিক, মানুহৰ নিজাপি ঘৰ, মানুহেই দেৱ হৈ জগতৰ, মানুহেই পৰস্পৰ। মানুহৰ প্ৰতি সাধিব চোৱা, বিশ্ব জগত কল্পনা, আল ধৰিবলৈ সহস্ৰ প্ৰদীপ, আৰতিৰ ধূপ ধূনা। ফল ফুল জল চন্দ্ৰ ভূষণ, মলয়াৰ শীতলী বা, মানুহ সন্তোষ সুখ হওক বুলি চোৱা, আছে য'ত লাগে কিবা। জিবা। হাঁহিছে মানুহে কান্দিছে মানুহে, পাতিছে মানুহে প্ৰেম, ধূলিতে উদয় ধূলিতে বিলয়, ধূলিও স্বৰ্গীয় হেম। নয় নম্বৰ। দিব্য দৃষ্টিৰে ফুৰা মোৰ বন্ধু, অন্তৰ দাপোন মেলে, দিগন্ত পাহাৰি আকাশী নেত্ৰেৰে চোৱাচোন সৃষ্টিৰ খেলা। নীলিম পুণ্য প্ৰভাই জিনিছে শ্যামল পৃথিৱীখন, মহা জলাশয় সাগৰে গৰ্জিছে উত্তাল নিগমন।
স্বৰ্গীয় বায়ুৰ ৰিবনিত পুনৰ থমকি ৰয়। সানি সিন্ধু বাৰী ফুটন্ত হাঁহিৰে শতধা পাগৰি বয়। সোণালী মেঘৰ প্ৰতিবিম্ব তাতে স্বৰ্গীয় বিচিত্ৰ লীলা। মহান আত্মাৰে আদৰ্শৰে লেখা ফুলাম চানেকি খিলা। বিচিত্ৰ মেঘৰ ভাৱেৰে ৰঞ্জিত মানৱী আত্মাৰ খেল। মহামহত্বৰ অভিলাষী নৰ বিশ্বৰে প্ৰাণৰ এখেমেল। লোগালোগ হৈ মুখাৰিত হ'ল উদিল পূজাৰ বেলি। জুৰিলে হেঙুলি ধূপ ধূনাৰে নীলামৰ খেলি মেলি। কটনা কালৰ মানৱ সন্ততি আৰাধিছে ৰিয়াকুল। বিশ্বৰ প্ৰেমত বিভোৰ মগন উচৰ্গি ভকতি ফুল। মোৰেই মুখেদি মানৱ প্ৰাণৰ ফুটক আকুল মাত। মোৰ চিন্তাই গূঢ় ৰহস্য সত্য উহক প্ৰতিভাত। ধন্যবাদ। কবিতাটো বৰ দীঘল। আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক আৰু শ্বেয়াৰ লগতে কমেণ্ট কৰি দিব। ধন্যবাদ।